অসমবাসীৰ ওচৰত এই কথাখিনি ক'ব লাগিব যে কাৰ বিৰোধী সংগ্ৰামটো ৰাজালিত টেলিভিশ্যনৰ পৰ্দাত বাতৰি কাকজতে আমি সীমাবদ্ধ কৰাৰ কথা কোৱা নাই, আমি বিচৰা নাই। আৰু আমি এই যে সংঘবদ্ধ যি সংগ্ৰামটোক আমি পথাৰলৈ নিব লাগিব আৰু ইয়াৰ এটা জোখ মাখৰ এটা মাপকাঠি আমি নিৰ্ণয় কৰিব লাগিব। 21ত নিৰ্বাচন আহিছে, কিন্তু 21লৈ এতিয়াও এবছৰ সময় আছে, এতিয়াও সময় আছে, কিন্তু সেই এবছৰলৈকে আমাৰ অসমৰ লোক ৰাইজক পাহৰাব পৰাকৈ বিজেপি চৰকাৰৰ হাতত অনেকবোৰ অস্ত্ৰ আছে। গতিকে আমি কৰ্মসূচীগতভাৱে আমি কেইটামান বিষয় উত্থাপন কৰিছোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘ আমাৰ বোকাখাতত অনুষ্ঠিত হ'ব, কাজিৰঙাৰ দাঁতিকাষৰ বোকাখাতত 89 সংখ্যক যিটো শংকৰ সংঘৰ অধিৱেশনখনি তেওঁলোকে মুখ্যমন্ত্ৰীক নিয়াৰ, তেওঁলোকে সেই ধৰণৰ বিশ্বাসঘাতক যি জাতিদ্ৰোহী বদন অতুল বৰা মৃণাল শইকীয়াকে প্ৰমুখ্য কৰি সেইসকল লোকক লৈ তেওঁলোকে কাম কৰিবৰ কাৰণে বদ্ধপৰিকৰ হৈছে। কিন্তু আমি আহ্বান জনাইছোঁ জনগণৰ দ্বাৰা বোকাখাত গৰ্জন, গোলাঘাট গণসংকাৰ বা ব্ৰহ্মপুত্ৰ গণগৰ্জন, টেঙানি গৰ্জনৰ যোগেদি বা সমগ্ৰ ছাত্ৰ সমাজ, সমগ্ৰ শিক্ষক অহা ফেব্ৰুৱাৰীত। গতিকে সেই আমি দাবীটো হ'ল যে শ্ৰীমন্ত শংকৰ সংঘই প্ৰকৃতাৰ্থত কাহ বিৰোধ কৰিছে, সেয়ে বোকাখাটস্থ 89 সংখ্যক অধিৱেশনত জাতিদ্ৰোহী বদন চৰকাৰৰ নেতা মন্ত্ৰী বিধায়কৰ উপস্থিতি আৰু অনুদান বৰ্জন কৰিবৰ কাৰণে আমি জনগণক আহ্বান জনাইছোঁ। ইয়াৰ বিপৰীতে যিখিনি তেওঁলোকৰ দ্বাৰা যিখিনি সাহাৰ্য লাভ কৰাৰ আশা পালি আমি আছিলোঁ বা আছিলে এই সমাজখনে শংকৰী সংঘক আমি বিনা হস্তে মানে মুক্ত হস্তে আমাৰ বোকাখাত, গোলাঘাট জিলা, অসমৰ ৰাইজ আৰু ভাৰতবৰ্ষত আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত থকা অসমৰ সন্তানসকলক আমি আহ্বান জনাইছোঁ। আমি এই গৰিমামণ্ডিত অসমৰ যিটো বৃহত্তম জাতীয় এটা অনুষ্ঠান যে শংকৰদেৱ সংঘ, সেই সংঘৰ দৰে এটা শক্তিশালী অনুষ্ঠানক কেইটামান মানে বিজেপিৰ পদলেহনকাৰী অসম বিৰোধী সেই চক্ৰৰ আৰ এছ এছৰ পদলেহনকাৰী AGP আমি প্ৰত্যাহ্বান জনাইছোঁ যে তেওঁলোকক কোনো কাৰণত এই স্থিতিৰ মাজত আনিব নালাগে, নিমন্ত্ৰণ জনাব নালাগে আৰু তেওঁলোকৰ অনুদান গ্ৰহণ কৰিব নালাগে। BJP, RSS আৰু AGPৰ সেই নেতাসকলৰ পৰা, বিধায়কসকলৰ পৰা, যিসকলে কা বিৰোধিতাত তেওঁলোকে কাৰ্যকলাপত লিপ্ত হৈছে, সেই সকলোকে প্ৰত্যাখ্যান কৰিবৰ কাৰণে আমি তীব্ৰভাৱে আহ্বান জনাইছোঁ, মানে অনুৰোধ কৰিছোঁ শংকৰদেৱ সংঘ। তাৰ বিপৰীতে আমি সাজু হৈছোঁ বোকাখাটবাসী সমাজ, গোলাঘাটবাসী সমাজ, সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ সমাজ আমি সাজু হৈছোঁ। আমি মুক্তভাৱে সেই শ্ৰীমন্ত শংকৰদেৱ সংঘক আমি মুষ্টিদান কৰিম। আগত যদি আমি 3 মুঠি দিছিলোঁ, এতিয়া 5 মুঠিকৈ আমি দিয়াৰ সংকল্প লৈছোঁ। আমি যদি আগত যদি 200 টকাকৈ যদি প্ৰতি ঘৰে দিয়াৰ মানে আঞ্চলিকৰ সদস্য কৰিছিলে, আমি আহ্বান জনাইছোঁ তেওঁলোকে আৰু অৰিহণা আগবঢ়াওক আৰু আমি সামগ্ৰিকভাৱে সৰ্বস্তৰৰ ৰাইজে এই প্ৰমাণিত কৰিব লাগে অসমীয়া জাতিৰ যে একতাৰ এনাৰ্জিটো কিমান মজবুত। এই শ্ৰীমন্ত শংকৰদেৱ সংঘত এটা কৰ্মসূচীভাৱে, ঐক্যবদ্ধভাৱে, সুসংগতভাৱে কা বিৰোধী আন্দোলনক এটা মাৰ্জিনেলাইজ কৰিবৰ কাৰণে সমগ্ৰ অসমৰ সচেতন ৰাইজৰ সঁহাৰি বিচাৰি আমি বোকাখাতৰ পৰা ঢাপলি মেলিছোঁ। কিয়নো আহিব লগা হ'ল তাৰ পৰিস্থিতি সম্পৰ্কে ক'ব লাগিব। যিহেতু এনেকুৱা ধৰণৰ ভাবুকি আহিছে, এনেকুৱা টেলিফোনত ভাবুকি আহিছে, তোমালোকে আমাৰ 1.5 কোটি আমাৰ পইচা ঘাটি চলি আছে, আমি কাৰ বিৰুদ্ধে আমি আন্দোলন কৰিছোঁ, মন্ত্ৰী আৰু মুদাগৰ মন্ত্ৰী আৰু MLAৰ বিৰুদ্ধে আমি সংগ্ৰাম কৰা নাই, আন্দোলন কৰা নাই, আমি কাৰহে বিৰুদ্ধে আন্দোলন কৰিছোঁ, আমি প্ৰতিবাদ কৰিছোঁ, গতিকে আমাৰ 1.5 কোটি টকা তুমি কি আমাক দিব পাৰিবা নেকি? তুমি যদি দিব পাৰা তেন্তে আমি তেওঁলোকক নামাতোঁ। এনেকৈ আমাক ব্যক্তিগতভাৱে চাৰ্জ কৰিছে, আমাক ভাবুকি প্ৰদান কৰাৰ দৰে আমাক এনেকুৱা কাৰ্যকলাপত আমি মুখামুখি হ'ব লগা হৈছে। অত্যন্ত পৰিতাপৰ কথা যে কিয় বিচাৰিছে তেওঁলোকে যে শ্ৰীমন্ত শংকৰ সংঘৰ গৰিমা কিয় লাঘৱ কৰিব খুজিছে, ইমান শক্তিশালী এটা সংগঠন এটাক কিয় কেইজনমান মানে দালাল এই যে জাতিদ্ৰোহী বদনৰ হাতত ন্যস্ত কৰি এটা আমাৰ নিখকতীয়া বুলি প্ৰমাণ কৰিবলৈ গৈছে? নহ'ব, আমি কৈছোঁ কোনো কাৰণত তাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেই হওক, লাগিলে তাত অতুল বৰা হওক, তাত মৃণাল শইকীয়া হওক, কোনো ধৰণৰ কাক সমৰ্থনকাৰী নেতা পালি নেতাক আমি তাত আমি সোমাবলৈ নিদিওঁ। এইটো প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিবলৈ আমি বদ্ধপৰিকৰ আৰু অসমৰ জনতাক এই সম্পৰ্কত সজাগ আৰু সচেতন হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ।